নমস্কাৰ কনচেং এডুকেশ্যনলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ তোমালোকক ছাত্ৰ ছাত্ৰীসকলকো স্বাগতম জনাইছোঁ আমি ইতিমধ্যে চটুভোজৰ বিষয়ে অধ্যয়ন কৰিছিলোঁ আমি চতুভোজৰ অধ্যয়ন কৰিব যাওঁতে বহু ভোজৰ প বহুভোজ চটুভোজৰ অংগ অংগসমূহৰ কথা বা অংশসমূহৰ কথা অধ্যয়ন কৰিছিলোঁ আমি পাছত আকৌ কৈছিলোঁ যে আমি চতুৰ্ভোজৰ প্ৰকাৰবিলাকৰ বিষয়ে পাছত অধ্যয়ন কৰিম বুলি কৈছিলোঁ এতিয়া আমি আহোঁ সেই চটুভোজৰ প্ৰকাৰসমূহৰ বিষয়ে আমি ছয় প্ৰকাৰৰ চটুভোজ পাওঁ আমি ছয় প্ৰকাৰৰ চতুভোজ পাওঁ তাৰ ভিতৰত আমি চতুভোজসমূহৰ বিষয়ে নাম নামকৰণৰ সৈতে কৈ যাম সামন্তৰিক ৰমবাছ বৰগ সম্তৰিক ৰমবাছ বৰ্গ চিলা ট্ৰেপিজিয়াম আয়ত ইত্যাদি এতিয়া আমি প্ৰথম প্ৰথমে আহোঁ সেইটো কাৰণে আমি সামন্তৰিকৰ বিষয়ে অধ্যয়ন কৰিবলৈ আহোঁ সামন্তৰিকনো কি চতুৰ্ভোজৰ এটা প্ৰকাৰ হৈছে সামন্তৰিক সামন্তৰিক হৈছে পেৰেলো গাম ইংৰাজীৰ নামটো হৈছে পেৰেল লৈ গাম আমি চাওঁ যি চতুভোজৰ বিপৰীত বাহুবোৰ সমান্তৰাল যি চতুৰ্ভোজটোৰ বিপৰীত বাহুবোৰ সমান্তৰাল আমি চিত্ৰটোত দেখাইছোঁ চিত্ৰটো তোমালোকে চালে দেখা পাবা এ বি চি ডি এটা চিত্ৰ আছে সেই চিত্ৰটোৰ এ বি চি ডি এটা চতুৰ্ভোজ এই চতুৰ্ভোজটোত কি আছে এ ডি এ ডি বাহুডালৰ লগত বি চি বাহুডাল কি হয় সমান্তৰাল হয় সমান্তৰাল মানে তোমালোকে সমান্তৰাল বাহু কথা জানা যে দুইডাল বাহু বা দুইডাল লাইন সমান সমান দূৰত্বত অৱস্থান গ্ৰহণ কৰিব লাগিব আৰু কোনোপধ্যে সিহঁতি আগুৱাই দিলে বা আগবঢ়াই নিলে লগ লাগিব নেলাগিব সেনেকুৱা ধৰণৰ লাইনবিলাকক বা ৰেখাখণ্ডবোৰক আমি কি বুলি কৈছোঁ সমান্তৰাল ৰেখা বুলি কৈছোঁ গতিকে এ ডিৰ লগত বি চি সমান্তৰাল ঠিক তেনেদৰে এ বিৰ লগত ডি চি সমান্তৰাল গতিকে সামন্তৰিক হ'বলৈ হ'লে কি হ'ব লাগিব সামন্তৰিক হ'বলৈ হ'লে বাহুবোৰ সমান্তৰাল হ'ব লাগিব ইয়াৰে এই সামন্তৰিকৰ ধৰ্মসমূহৰ বিষয়ে যদি আমি অধ্যয়ন কৰোঁ বা সামন্তৰিকৰ সংজ্ঞাৰ বিষয়ে অধ্যয়ন কৰোঁতে এই সকলোবিলাক কথা তোমালোকে দিব পাৰিবা ঠিক তেনেদৰে ধৰ্মসমূহো একেধৰণে হ'ব গতিকে আমি চাওঁ বিপৰীত বাহুবোৰ কি হয় বিপৰীত বাহুবোৰ সমান হয় আমি চিত্ৰত মই দেখুৱাৰ ধৰণে এ বি চি ডিৰ সামন্তৰিকটোত যদি আমি এ ডি বাহুডাল এ ডি বাহুডাল যদি আমি এক দুই তিনি তিনি চেণ্টিমিটাৰ লৈ আঁকিছোঁ ঠিক তেনেদৰে তাৰ পৰা সমান্তৰাল দূৰত্বত বা সমান দূৰত্বত আমি আকৌ একেই তিনি চেণ্টিমিটাৰ এডাল ৰেখা বা ৰেখাখণ্ড আঁকিছোঁ এই দুডাল ৰেখাখণ্ড কি হ'ল সমান সমান হয় অৰ্থাৎ কি পালোঁ আমি বিপৰীত বাহুবোৰ সমান এ ডি বাহুডালৰ লগত বি চি বাহুডাল সমান ঠিক তেনেদৰে ডি চিৰ লগত এ বি সমান হ'ব আকৌ পাম আমি কি বিপৰীত কোনবোৰ সমান বিপৰীত কোনবোৰো কি হয় সমান আমি কি বুলি পাইছিলোঁ বিপৰীত কোনবোৰ সমান গতিকে আমি যদি চাওঁ ছবিটোত যদি আমি চাওঁ সমান্তৰিকটোত যদি আমি চাওঁ বিপৰীত কোনবোৰ আমি এ দি ধৰি ললোঁ এ কোনটোৰ এ কোনটোৰ মাপ যদি আমি জোখোঁ যে কোনোবাপ যন্ত্ৰেদি কেনেকৈ জুখিব লাগে তোমালোকে জানাই ভালদৰে জুখিবা মই ইয়াতে যদি আমি ইয়াৰ পৰা চাওঁ জিৰ'ৰ পৰা ছেভেণ্টি মানে ছিক্সটি নাইন ডিগ্ৰী আছে অলমষ্ট ছিক্সটি নাইন এ এ কোণৰ বিপৰীত কোন হৈছে চি কোন ইতিমধ্যে মই কৈছিলোঁ কি হয় তো চি কোনটো যদি আমি জোখোঁ তেতিয়াহ'লে আমি দেখা পাম ছিক্সটি নাইন ছিক্সটি নাইন ডিগ্ৰী আছে তোমালোকে ওলোটাকেইফালৰ পৰা আহিলে দেখা পাবা ছিক্সটি নাইন ডিগ্ৰী আছে গতিকে ইয়াৰ পৰা আমি কি বুজিলোঁ সামন্তীকৰ বিপৰীত কোনবোৰ সমান তাৰমানে এ কোণৰ লগত চি কোন সমান ডি কোণৰ লগত বি কোন সমান ইত্যাদি এতিয়া কৰ্ণ সমিত হয় বা সমান ভাগত বিভক্ত হয় কৰ্ণকেইডাল আছিলে আমি দুডাল বুলি আমি পাইছিলোঁ চতুৰ্ভূজৰ দুডাল কৰ্ণ আছে বুলি পাইছিলোঁ আগতে এ চি কৰ্ণডালৰ লগত বি ডি কৰ্ণডাল আছে এই কৰ্ণ দুডালে কি কৰিছে ঔ বিন্দুটোত কটাকটি কৰিছে ঔ বিন্দুটোত কটাকটি কৰোঁতে কি হ'ল সমান ভাগত ভাগ হৈছে সম্পিত হয় মানে সমান ভাগত ভাগ হয় অৰ্থাৎ এ চি কৰ্ণডাল এ অ' আৰু অ চি সমান সমানকৈ হ'ব এ অ'ৰ লগত অ' চি সমান হ'ব ঠিক তেনেদৰে বি ডি কৰ্ণডাল কি হ'ব বি অ'ৰ লগত ডি অ' সমান সমান হ'ব গতিকে সমান সমান ভাগত বিভক্ত হয় এইকেইটা কথা তোমালোকে ভালকৈ মনত ৰাখিলে সমান্তৰাল বিষয়ে সম্পূৰ্ণৰূপে জানিব পাৰিবা অৰ্থাৎ সমান হ'ব লাগিব বাহুবিলাক বিপৰীত বাহুবোৰ সমান সমান্তৰাল বিপৰীত কোনবোৰ সমান কৰ্ণ দুডালে সমানভাৱে কটাকটি কৰিব ইডালে সিডালে কাটোতে সমান হ'ব বিপৰীত কোনবোৰ সমান হ'ব ইত্যাদি এই কথাখিনি যদি তোমালোকে মনত ৰাখা তেতিয়াহ'লে সামন্তৰিকৰ সামগ্ৰিক ধাৰণা এটা তোমালোকে লৈ ল'ব পাৰিবা এইবাৰ আমি আহোঁ চটুভোজৰ আন এটা প্ৰকাৰ ৰমবাছ এতিয়া ৰমবাছনো কি আমি চাওঁ ছবি ছবিত তোমালোকক দেখাইছোঁ তোমালোকে প্ৰথমে ছবিটো চাই ল'বা এ বি চি ডি এটা চটুভোজ ৰমবাছ হ'বলৈ হ'লে প্ৰথম প্ৰথম চটুভোজ হ'বই লাগিব এ বি চি ডি এটা চটুভোজ এই চতুভোজটোত কি হয় চাওঁ প্ৰথমে আমি চাওঁ যি সামন্তৰিকৰ বাহুবোৰ সমান সমান সামন্তৰিক হ'ব লাগিব ই কিন্তু কেনেকুৱা হ'ব লাগিব সামন্তৰিক হ'ব লাগিব অৰ্থাৎ ইয়াতে কি সামন্তৰিক ধৰ্মসমূহ ব্যৱহাৰ হ'ব বা ধাম সামন্তৰিক ধৰ্মসমূহ ই মানি চলিব গতিকে কি হ'ব লাগিব ই প্ৰথম প্ৰথমে ইয়াৰ চৰ্তটো হৈছে ই সামন্তৰিক হ'ব লাগিব অৰ্থাৎ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হ'ব লাগিব কিন্তু এটা চৰ্ত আহি পৰিছে যে সকলোবোৰ বাহু সমান হ'ব লাগিব ইয়াৰ কি হ'ব লাগিব সকলোবোৰ বাহু সমান সমান হ'ব লাগিব সমান্তৰাল হোৱাৰ লগতে সমান্তৰাল হোৱাৰ লগতে কি হ'ব লাগিব সমান সমান হ'ব লাগিব আমি যদি চাওঁ জোখমাখ লৈ যদি চাওঁ দেখা পাম এ বি বাহুডালৰ মাপ কিমান আছে এক দুই তিনি চাৰি চাৰি চেণ্টিমিটাৰ ফ'ৰ চেণ্টিমিটাৰ ঠিক তেনেদৰে এ ডি বাহুডালো কিমান আছে ওৱান টু থ্ৰী ফ'ৰ ফ'ৰ চেণ্টিমিটাৰ আছে তোমালোকে ছবিবিলাক আঁকোতে কিন্তু এনেকৈ জোখমাখ কৰি আঁকিবা তেতিয়াহে প্ৰকৃত ছবিটো বা শুদ্ধ ছবিটো হ'ব চিত্ৰ শুদ্ধ চিত্ৰটো হ'ব তেতিয়াহে আমি তোমালোকে বুজি পাব পাৰিবা এনেদৰে যেতিয়া তোমালোকে আঁকিলাত এতিয়া চাবা যে সমান সমান সকলোবোৰ বাহু সমান সমান পালোঁ আমি বিপৰীত বাহুবোৰ যেতিয়া সমানেই বিপৰীত বাহুবোৰ সমান এইটো সমান্তৰিক ধৰ্ম বিপৰীত কোনবোৰ সমান এইটোও সামন্তৰিক ধৰ্ম ইয়াৰ কোনটোৰ লগত এ কো ডি কোণৰ লগত চি বি কোন হ'ব এ কোণৰ লগত চি কোন হ'ব এইবিলাক সমান সমান হ'ব কৰ্ণ দুডাল কি হ'ব লাগিব বুলি কৈছে কৰ্ণ দুডাল সমৃদ্ধিঘনিত হ'ব সামন্তৰিকত যেনেকৈ কৰ্ণ দুডালে সমান সমানভাৱে বাস কৰে অৰ্থাৎ এ চি আৰু বি ডি কৰ্ণ দুডালে কাটোত কটাকটি কৰিলে অ' বিন্দুত যদি অ তাক অবিন্দুত কটাকতি কৰে তেতিয়াহ'লে বি ডি কৰ্ণডালৰ মাপ হ'ব কি ডি অ' আৰু বি অ' এই দুটা কি হ'ব লাগিব সমান সমান হ'ব লাগিব ঠিক তেনেদৰে এ চি কৰ্ণডালৰ এ অ' আৰু অ' চি সমান সমান হয় এই কথাটো তোমালোকে মনত ৰাখিবা অৰ্থাৎ সামন্তৰিকত যি কৰ্ কৰ্ণ দুডালে যেনেদৰে সমদৃখণ্ডিত হৈছিলে কটাকটি কৰোঁতে ঠিক তেনেদৰে লম্বাচটো কি হয় কটাকটি কৰে আৰু এটা একদম আৰু এটা স্পেচিয়েল পইণ্ট বা এক্সেপশ্যন পইণ্ট সেইটো হৈছে কি কৰ্ণ দুডালে পৰস্পৰে পৰস্পৰৰ ওপৰত লম্ব ইহঁতে কৰ্ণ দুডাল কটাকাটি কৰিলে কিন্তু কটাকটি কৰোঁতে সমানে ভাগ কৰিলে সেইটোও হ'ল বি ডিডালক সমান সমান ভাগ কৰি দিলে কিন্তু বি ডি আৰু বি ডি আৰু এ চি ডালে কি কৈছে পৰস্পৰে ইডালৰ সিডালৰ ওপৰত লম্ব অৰ্থাৎ জোখ চিণ্ডাল যদি তোমালোকে শুদ্ধৰূপে থাকিব পাৰে তেতিয়াহ'লে তাকে আমি কি বুলি কৈছোঁ সমান অৰ্থাৎ লম্ব হ'বলৈ কিমান ডিগ্ৰী থাকিব লাগিব নব্বৈ ডিগ্ৰী থাকিব লাগিব আমি যদি জুখি চাওঁ তেতিয়াহ'লে বি ডি কৰ্ণডালত যদি আমি জুখি চাওঁ তেতিয়া দেখা পাবা বি ডি কৰ্ণডালত আমি জুখিলে আমাৰ নাইন নব্বৈ ডিগ্ৰী লগত বা নাইণ্টি ডিগ্ৰী লগত এ চি কৰ্ণডাল মিলি গৈছে অৰ্থাৎ তাত ইয়াৰ পৰা আমি কি বুজিছোঁ কৰ্ণডালে কটাকটি কৰোঁতে লম্বভাৱে কটাকতি কৰিছে বা প্ৰতিটো নব্বৈ ডিগ্ৰী নব্বৈ ডিগ্ৰী কৰি সৃষ্টি কৰিছে আমি চিত্ৰত মই যেনেকৈ দেখাইছোঁ তেতিয়া সেনেকৈ বুজি পাবা অৰ্থাৎ এ অ' এ অ' ডি এ অ' ডিটো কোনো নাইণ্টি ডিগ্ৰী হ'ব এনেকৈ নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰী হ'ব গতিকে মনত ৰাখিবা হৰম্বাছৰ কৰ্ণ দুডালে লম্বভাৱে সমান সমানকৈ ভাগ কৰিব লম্বভাৱে কটাকটি কৰিব বাকী সামন্ত্ৰিকৰ যিখিনি ধৰ্ম আছে গোটেইখিনি ধৰ্ম মানি চলিব এইবাৰ আমি পঢ়িম আয়তৰ বিষয়ে আয়ত ৰেক্টেংগল তোমালোকে জানা ৰেক্টেংগল আয়ত অৰ্থাৎ আয়তৰ আমি ছবিটো চাই ল'বা এ বি চি ডি ছবিটো মই তলত দেখাইছোৱেই প্ৰত্যেকটো চাবা কি হ'ব লাগিব এইটো প্ৰথম প্ৰথম হ'ব লাগিব ই সামন্তৰিক যি সামন্তৰিক প্ৰতিটো কোণৰ মাপ এসম কোনবা নব্বৈ ডিগ্ৰী হ'ব লাগিব অৰ্থাৎ ই কি হ'ব লাগিব প্ৰথমে সামন্তৰিক হ'বই লাগিব আয়ত হ'বলৈ যাওঁতে প্ৰথম প্ৰথম হ'ব লাগিব সামন্তৰি সামন্তৰি হ'ব যাওঁতে প্ৰতিটো কোণৰ মাপ কি হ'ব লাগিব নব্বৈ দিগি নব্বৈ ডিগ্ৰী হ'ব লাগিব আমিয়ে বা তোমালোকে হয়তো জানিছা বা পাছলৈও জানিবা যে চতুৰ্ভুজৰ অন্তঃস্ত কোণৰ সমষ্টি তিনিশ ষাঠি ডিগ্ৰী গতিকে প্ৰত্যেকটো কোণৰ মাপ নব্বৈ ডিগ্ৰী নব্বৈ ডিগ্ৰী হ'লে না চাৰিটা নব্বৈ টিকি বা সমকোণ থাকিব এ কোনৰ মাপ নব্বৈ ডিগ্ৰী ডি কোনৰ মাপ নব্বৈ ডিগ্ৰী চি কোনৰ মাপ নব্বৈ ডিগ্ৰী বি কোনৰ মাপ নব্বৈকি নব্বৈ ডিগ্ৰী কোনটো কেনেকৈ দেখা মই সেইটো দেখাইছোঁ এনেকৈ দেখাব দেই সেইটো তোমালোকে মনত ৰাখিবা তাৰপাছত ইয়াৰ ধৰ্মসমূহ যদি আমি অধ্যয়ন কৰোঁ তেতিয়াহ'লে দেখা পাম যে কি দেখা পাবা এই বিপৰীত বাহুবোৰ সমান্তৰাল আৰু সমান এইটো সামন্ত্ৰৰিক ধৰ্ম আছিলেই সামন্তৰিকৰ লগত মিলিব গতিকে বিপৰীত বাহুবোৰ বি এ বাহুডালৰ লগত ডি চি বাহুডাল সমান আৰু সমান্তৰাল হয় আমি আকৌতে দেখা পাবা সমান দূৰত্বত থাকিব লাগিব লাইন দুডাল তেতিয়াহ'লে তাক আমি সমান্তৰাল বুলি কৈছোঁ তো বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল বিপৰীত কোনবোৰ সমান সমান্তৰিক ধৰ্ম বিপৰীত কোনবোৰ সমান বি কোণৰ লগত ডি কোন এ কোণৰ লগত চি কোন সমান সমান আকৌ কৰ্ণ দুডাল সমদ্ৰিখণ্ডিত হয় সামদ্ৰিকত যেনেকৈ কৰ্ণ দুডালে কটাকটি কৰোঁতে আধা আধাকৈ সমান সমান হৈ যায় ইয়াতো কি হ'ব লাগিব এ চি কৰ্ণডালে বি ডি কৰ্ণডালে কটাকটি কৰিব কটাকটি কৰোঁতে এ অ'ৰ লগত অ' চি বা বি অ'ৰ লগত অ' ডি সমান সমান হ'ব এইটো সমদি খণ্ডিত বা আকৌ প্ৰতিটো কোনোবা আমি নব্বৈ ডিগ্ৰী পালোৱেই আৰু এটা কথা মনত ৰাখিব লাগিব ইয়াতে কি সামন্তৰিকত কৰ্ণ দুডালে সমান সমানকৈ এনেকৈ ভাগ কৰিছিল ৰম্বাছতো ভাগ কৰিছিল আৰু আয়ততো ভাগ কৰিছে কিন্তু আয়তত এটা কথাই মনত ৰাখিব লাগিব যিটো সামন্তৰিকতো নহয় ৰম্বাছ চৰি ৰম্বটো নহয় সেইটো হৈছে কি আয়তৰ কৰ্ণ দুডাল কিন্তু সমান সমান সামন্তৰিকৰ কৰ্ণ দুডাল সমান নহয় ৰম্বাছৰ কৰ্ণ দুডাল সমান নহয় কিন্তু আয়তৰ কৰ্ণ দুডাল সমান সমান হয় এই কথাটো একচেপশ্যন বা ব্যক্তিক্ৰম হয় এই গোটেই কথাখিনি তোমালোকে যদি ধৰ্মখিনি ভালকৈ মনত ৰাখা তেতিয়াহ'লে আয়তৰ বিষয়ে ভালকৈ জানিব পাৰিবা ইয়াৰ ওপৰতে প্ৰশ্ন কিছুমান ক'ব পৰা যায় যে এটা উত্তৰ দিয়া কৰ্ণ দুডাল সমান থকা চতুৰ্ভোজ এটা উত্তৰ দিয়া সেনেকৈ যদি প্ৰশ্ন সোধে তেতিয়াহ'লে তোমালোকে তৎক্ষণাতে উত্তৰ দিব পাৰিবা আয়ত বুলি এইবাৰ আমি আহোঁ বৰ্গৰ কথালৈ বৰ্গ চিত্ৰত দেখাইছোঁ বি এ বি চি ডি এটা বৰ্গ ইয়াৰ এ চি আৰু বি ডি কৰ্ণ এতিয়া আমি চাওঁ ইয়াৰ ধৰ্মসমূহৰ কথা আমি যদি অধ্যয়ন কৰোঁ তেতিয়াহ'লে আমি গম পাম প্ৰথম প্ৰথমে আমি চাওঁ ই কি হ'ব লাগিব যি আয়তৰ সকলোবোৰ বাহু সমান সমান মই ডেফিনেশ্যনবিলাক বেলেগ বেলেগকে দিছোঁ তোমালোকে আৰু বেলেগ বেলেগে পাবা মই এটা চিষ্টেমত আহিছোঁ মানে প্ৰথমে চতুভোজ আহিলোঁ চতুভোজৰ পৰা সামন্তৰিক আহিলোঁ সামন্তৰিকৰ পৰা আহিলোঁ ৰম্ব সামন্তৰিকটো ৰম্ব হ'ল সেয়ে সামন্তৰিকৰ আকৌ সোমালোঁ আয়ত আয়তৰ পৰা আহি পিনে এবাৰ পালোঁ সি কি বৰগ পালোহি বৰগটোত কি বুলি কৈছে বৰগটো ক'বলৈ যাওঁতে মই আয়তৰ সহায় লৈ পিনে কৈছোঁ ডাইৰেক্টলি মই সামন্তৰিক বা চতুৰ্ভুত কথালৈ কোৱা নাই কি কাৰণে কৈছোঁ গম পাবা যি আয়তৰ সকলোবোৰ বাহু সমান সমান সি নব্বৈ ডিগ্ৰী হ'ব লাগিব প্ৰত্যেকটো কোণৰ মাম নব্বৈ দিগ্ৰী হ'ব লাগিব সেইটো কাৰণে ই আমি সামন্তৰিকত পাইছিলোঁ সামন্তৰিকৰ প্ৰতিটো কোনে যদি নব্বৈ ডিগ্ৰী হৈ যায় তেতিয়াহ'লে সি কি বুলি কৈছিলোঁ আমি আয়ত বুলি কৈছিলোঁ এতিয়া কিন্তু আকৌ কি হ'ব লাগিব প্ৰতিটো কোণৰ মাপ যদি নব্বৈ ডিগ্ৰী হয় তেতিয়াহ'লে আৰু সকলোবোৰ বাহু কি হ'ব লাগিব সমান সমান যদি হয় তেতিয়াহ'লে আমি কি বুলি পাম বৰ্গ বুলি পাম এ বি চি ডি প্ৰত্যেকডাল বাহুৱে সমান সমান তোমালোকে চাব পাৰা যদি চোৱা যে এ বিডাল এক দুই তিনি চাৰি ফ'ৰ চেণ্টিমিটাৰ হ'ল বি চি ডাল ফ'ৰ চেণ্টিমিটাৰ এ ডি ফ'ৰ চেণ্টিমিটাৰ বিছ ফ'ৰ চেণ্টিমিটাৰ এনেদৰে এনেদৰে সমান সমানকৈ হৈছে গতিকে এনেকুৱা সমান সমানকৈ হোৱাৰ ফলত তোমালোকে ধৰ্মসমূহ যদি আমি চাওঁ ধৰ্মসমূহ যদি আমি অধ্যয়ন কৰোঁ তেতিয়াহ'লে গম পাম যে সকলোবোৰ বাহুৰ মাপ সমান সকলোবোৰ বাহুৰ মাপ কি সমান মই দেখালোঁ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল যিহেতু ই এটা আয়তৰ অংশ বা সমান্তৰিক গতিকে কি হ'ব লাগিব সমা সম বিপৰীত বাহুবোৰ সমান হ'ব লাগিব সমান্তৰাল হ'ব লাগিব হ'বই লাগিব গতিকে সামন্তী ৰমবাছ আয়তৰ সকলো ধৰ্ম ই কি কৰিব বৰ্গই মানি চলিব সামন্তৰীকৰ যিখিনি ধৰ্ম আছিলে ৰমবাছৰ আয়তৰ সকলোবোৰ ধৰ্ম ইহঁতে মানি চলিব বিপৰীত কোনবোৰ সমান প্ৰতিটো কোণৰ মাপ এক সমগোণ প্ৰতিটো কোণৰ মাপ কিন্তু ইয়াতে এক সময় সেইকাৰণে ইয়াক কি বুলি কোৱা হৈছিলে আয়তৰ অংশ বুলি কৈ আহিছিলোঁ বা আয়ত বুলি কৈছিলোঁ প্ৰতিটো কোণৰ মাপ যিহেতু নবৈদ্যোগিকে হয় বা এক সমগোণকে হয় গতিকে ই কি হ'ব বৰগ হ'ব আৰু প্ৰতিডাল বাহুৰ মাপ সমান সমান আয়তটোত আয়তটোত আছিলে নব্বৈ ডিগ্ৰী গতিকে তাত প্ৰতিডাল বাহুৰ মাপ সমান সমান নাছিল কিন্তু ইয়াতে সমান সমান হয় প্ৰতিডাল বাহুৰ মাপ সমান সমান গতিকে যি আয়তৰ প্ৰতিডাল বাহুৰ মাপ সমান সমান তেতিয়াহ'লে তাক কি বুলি ক'ম আমি বৰগ বুলি ক'ম এই কথাটো ভালকৈ মনত ৰাখিবা যি আয়তৰ প্ৰতিডাল বাহুৰ মাপ যদি সমান সমান হয় তেতিয়াহ'লে আমি তাক কি বুলি ক'ম বৰ্গ বুলি ক'ম প্ৰতিটো কৰ্ণৰ মাপে হওঁ কৰ্ণদোডালে কিন্তু ইয়াতে কটাকতি কৰিবই কৰ্ণ দুডালে কটাকটি কৰিব আমি চিটটোত দেখাইছোঁ কৰ্ণদালে কটাকতি কৰিছে আয়তত যিহেতু কৰ্ণ দুডাল সমান সমান বুলি পাইছিলোঁ গতিকে বৰগটোক আমি কৰ্ণ দুডাল কি বুলি পাম বৰগটোতো আমাৰ কৰ্ণ দুডাল সমান সমান পাম দেখাই দিলে এবাৰ বেছি ভালকৈ তোমালোকে বুজি পাবা জোখ মাখ কৰি যদি আমি দেখাই দিওঁ তেতিয়াহ'লে ভালকৈ বুজি পাবা এ চি কৰ্ণডালৰ মাপ হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ফাইভ হাফ ঠিক তেনেদৰে বি ডি কৰ্ণডালৰ মাপ হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ হাফ পাঁচ পইণ্ট ফাইভ পইণ্ট ফাইভ চেণ্টিমিটাৰ হয় গতিকে সমান সমান গতিকে কৰ্ণ দুডাল কি পালোঁ আমি কৰ্ণ দুডাল সমান সমান বুলি পালোঁ কৰ্ণ দুডালে কেনেকৈ কটাকটিটি কৰিব ইয়াতে এটা স্পেচিয়েল সেইটোৱে হৈছে কৰ্ণ দুডালে লম্বভাৱে কটাকতি কৰিব ইয়াতে কিন্তু আৰু আয়াতত লম্বভাৱে কটাকতি নকৰিছিল কৰ্ণ দুডালে সমান আছিল ইয়াতে কিন্তু কৰ্ণ দুডালে লম্বভাৱে কটাকটি কৰিব কৰ্ণ দুডাল সমান সমান হ'ব কৰ্ণ দুডাল কেনেকৈ হওঁলম্বভাৱে কটাকটি কৰে একবাৰ দেখাইছিলোঁ মই লম্বাচত তথাপি আকৌ এবাৰ দেখাই দিছোঁ যে য'ত কটাকটিটি কৰিছে তাতে নব্বৈ ডিগ্ৰী কোন সৃষ্টি কৰিব এবাৰ চাই ল'লে দেখা পাবা আমি পুনৰবাৰ দেখাওঁ যে এ বি ডি কৰ্ণডালে এ চিৰ লগত কি হৈছে লম্বৰভাৱে কটাকটিটি কৰিছে লম্ব হৈছে নাইণ্টি ডিগ্ৰী হৈছে নাইণ্টি ডিগ্ৰী হ'লে কটাক কটাকটি কৰোঁতে যদি নাইণ্টি ডিগ্ৰী কোন উৎপন্ন হয় তেতিয়াহ'লে আমি তাক লম্বভাৱে কটাকটিট কৰা বুলি কওঁ হ'ব কৰ্ণদালে লম্বভাৱে কটাকটি কৰিছে আৰু মনত ৰাখিব লাগিব কৰ্ণ দুডাল সমান এতিয়া যি সামন্তৰিকৰ কৰ্ণ দুডাল সমান তাৰ উদাহৰণ দিয়া তেতিয়াহ'লে আমি দুটা দিব পাৰিম আয়তৰ দিব পাৰিম বৰ্গৰ দিব পাৰিম হ'ব এনেদৰে তোমালোকে ভালকৈ মনত ৰাখিবা এইবাৰ আমি আহোঁ চিলাৰ বিষয়ে চিলা তোমালোকে দেখিয়ে পাইছা চিলা উৰুৱাইছা বৰা বতাহ যেতিয়া মৰা তোমালোকে চিলা বনাই উৰাইছা মনত ৰাখিবা চিলাটো জামিতিৰ জড়িত হৈ আছে যদি এনেকুৱা জামিতিৰ শুদ্ধ ৰূপটো জানি পিনে যদি তোমালোকে চিলাখন বনাব পাৰা বনোৱা তেতিয়াহ'লে চিলাখনে ভালকৈ উৰিব চোৱা চিলা নো কি বস্তু প্ৰথম কি হয় প্ৰথম চাই লোৱা ছবিটো চাই লোৱা প্ৰথমে চিত্ৰটো চাই লোৱা এ বি চি ডি চিলা এ বি চি ডি চিলাখন ছবিটো আঁকিলোঁ এ বি চি ডিৰ চিলাটো আঁকো চিলাখন আঁকোঁতে মই দেখাইছোঁ এ বি বাহুডালৰ এটা চিন দিছোঁ বি এ ডি বাহুডালত দিছোঁ তাৰমানে কি এ বি বাহুডাল এ ডিৰ লগত সমান ঠিক তেনেদৰে বি চি বাহুডাল ডি চিৰ লগত সমান এনেকৈ সমান সমান হ'ব লাগিব তেতিয়া চিলাখন শুদ্ধ ৰূপত হ'ব আৰু ভালকৈ উৰি যাব এতিয়া আমি যদি আহোঁ চিলা কি যি চতুৰ্ভুজৰ একাধিগমে থকা দুযোৰ বাহু সমান একাধিগমে থকা দুযোৰ বাহু এতিয়া চোৱা এ ডি আৰু এ বি এই দুডাল আমি একাধিকমে থকা বাহু বুলি ধৰি লৈছোঁ এ বি ৰ লগত বি চি একাধিকমে নাই বুলি ধৰি ল'বা দেই এ ডিৰ লগত বি চি এ বি একাধিকমে আছে গতিকে এই দুডাল বাহু সমান সমান ঠিক তেনেদৰে বি চিৰ লগত ডি চি সমান সমান এই দুডাল একাধিকমে থকা বাহু এই একাধিকমে থকা বাহু দুডাল যদি সমান সমান হয় তেতিয়াহ'লে আমি তাক কি বুলি ক'ম চিলা বুলি ক'ম ইয়াত চাই ল'বা ছবিটোৰ পৰা চাই চাই সকলোবোৰ কথা বা ধৰ্মবিলাকৰ কথা আমি ক'ব পাৰোঁ বা তোমালোকে ক'ব পাৰিবা ইয়াৰ পৰা কি দেখিছা কৰ্ণ দুডাল আছে এ চি কৰ্ণ আৰু বি ডি কৰ্ণ কৰ্ণ দুডালে কেনেকৈ কটাকতি কৰিছে তোমালোকে ছবিটো যদি শুদ্ধ ৰূপত আকা তেতিয়াহ'লে বুজি পাবা কৰ্ণ দুডালে নব্বৈ ডিগ্ৰী কটাকতি কৰিছে নব্বৈ ডিগ্ৰী কটাকতি কৰিছে অৰ্থাৎ পৰস্পৰ লম্বভাৱে কটাকটি কৰিছে পৰস্পৰ লম্বভাৱে কটাকটি কৰিছে এনেদৰে কটাকতি কৰোঁতে আৰু এটা বস্তু তোমালোকে দেখা পাবা যিকেইটা মই ধৰ্মৰ কথা কৈয়ে আছোঁ একেলগতে যে এ চি কৰ্ণডালে বি ডি কৰ্ণডালক চাবাচোন তোমালোকে চবা এইফালে দুই চেণ্টিমিটাৰ ওৰ পৰা আৰু এইফালেও দুই চেণ্টিমিটাৰ অৰ্থাৎ সমান সমানকৈ কাটিছে ইয়াৰ পৰা কি বুজিলোঁ এডাল কৰ্ণই আনডালক সমানে দুভাগত ভাগ কৰে চ' চিলাত কি হ'ব লাগিব এডাল কৰ্ণই এডাল কৰ্ণই আনডালক দুই ভাগ এডাল কৰ্ণই আনডালক সমানে দুইটা ভাগত ভাগ ভাগ কৰে আকৌ এটা কথা মনত ৰাখিবা আৰু এটা কথা মনত ৰাখিবা সেইটো হৈছে কি যদি কোন মেজাৰমেণ্ট অফ এংগল এ বি মেজাবান এংগলে ডি অৰ্থাৎ বি কোণৰ লগত বি কোনটোৰ লগত ডি কোণৰ মাপ যদি সমান সমান হয় সেইটো মান সমান সমান হ'ব লাগিব তেতিয়াহে শুদ্ধ চিলা হ'ব সমান সমান হ'ব ঠিক তেনেদৰে এ কোণৰ লগত চি কোণৰ মাপ কিন্তু সমান নহয় বি কোণৰ লগত ডি কোণৰ সমান হয় কিন্তু এৰ লগত চি সমান নহয় সেনেকৈ হ'লেহে শুদ্ধৰ ওপৰত চিলাখন আঁকিব পাৰিবা তো এ চি কৰ্ণডালে কি কৰিছে বিডিক সমানে ভাগ কৰিছে এয়া হৈছে আমাৰ চিলা একেবাৰে শেষত আহোঁ আমি ট্ৰেফিজিয়াম ট্ৰেফিজিয়ামৰ কথা ই এটা চতুৰ্ভোজ ইয়াত কি হ'ব লাগিব এযোৰ কেৱল যি চতুভোজে কেৱল মাত্ৰ এযোৰ বিপৰীত বাহু সমান্তৰাল এ ডি এ ডি বাহুডালৰ লগত বি চি বাহুডাল সমান্তৰাল কেৱল এযোৰ বিপৰীত বাহু সমান্তৰালকৈ থাকিব বাকী কিডাল তোমালোকে যেনেদৰে আঁকা আঁকিব পাৰা গতিকে ই এটা চতুভোজ হ'ব যিটো চতুৰ্ভুজত দুটা এযোৰ বিপৰীত বাহু সমান্তৰাল হ'ব তেতিয়া আমি তাক কি নাম দিম ট্ৰেপিজিয়াম নাম দিম ট্ৰেপিজিয়াম বা আকৃতিবিলাক বা আকাৰবিলাক তোমালোকে বেলেগ বেলেগকে আঁকিলে গম পাবা আঁকিব পাৰা সমান্তৰাল চিল কেনেকৈ দিয়ে মই দেখাইছোঁ এ ডি বি চিৰ লগত সমান্তৰাল হয় এতিয়া আমি কেইটা পালোগে চতুৰ্ভোজৰ প্ৰকাৰ কেইটা পালোঁ ছয়টা পালোঁ সামন্তৰিক পালোঁ ৰম্ব পালোঁ আয়ত পালোঁ বৰগ পালোঁ চিলা পালোঁ ট্ৰেপিজিয়াম পালোঁ গোটেইকেইটা ধৰ্মসমূহ তোমালোকে চিত্ৰবিলাক চাই চাই বা আকৃতিবিলাক চাই চাই ধৰ্মবিলাক মনত ৰাখিবা ইয়াৰ পৰাই তোমালোকক প্ৰশ্ন কিছুমান সুধিব পাৰে পৰস্পৰ লম্বভাৱে কটাকতি কৰা কৰ্ণ দুটালৈ পৰস্পৰ লম্বভাৱে কটাকতি কৰা চতুৰ্ভুজৰ নাম কোৱা সেনেকৈ যদি কয় তেতিয়ালৈকে তোমালোকে ডাইৰেক্টলি ক'ব পাৰিবা যে ৰম্ব বৰ্গ এইবিলাক ক'ব পাৰিবা নামবিলাক ক'বা বা চিলা কথাও ক'ব পাৰিবা লম্বভাৱে কথা কতি কৰে কেৱল লম্বভাৱে সম্ডিত কৰে বুলি কোৱা নাই যদি সম্ডিত কৰে বুলি কয় তেতিয়াহ'লে তোমালোকে বৰগৰ নাম ক'ব পাৰিবা ত্ৰিপি চৰি ৰমবাছৰ নাম ক'ব পাৰিবা এনেদৰে ক'বা তো সকলোকে এডাল বাহু সমান থকা আয়তৰ নাম ক'ব লাগে তেতিয়া বৰগ বুলি ক'ব পাৰিবা এই প্ৰত্যেকটো প্ৰশ্নৰে উত্তৰবিলাক তোমালোকে মনত ভৰাই ল'ব ছবিবিলাক ভৰাই ল'বা তেতিয়া তোমালোকৰ মনবিলাকত সকলোবিলাক কথা সুস্থভাৱে বা সকলোবিলাক কথা একদম মনত ৰৈ যাব আজি তোমালোকক চতুভোজ প্ৰকাৰসমূহে কথা ক'লোঁ আজি ইমানতে সামৰিছোঁ তোমালোকে যদি ভিডিঅ'বিলাক চাই ভাল পাইছা তোমাৰ তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ আনক ছাবস্ক্ৰাইব কৰিবলৈ ক'বা নিজেও ছাবস্ক্ৰাইব কৰিবা পৰৱৰ্তী ভিডিঅ'সমূহ চাই থাকিবলৈ বেল আইকনবিলাকো টিপি দিবা আৰু কমেণ্ট জনাবা কেনেকুৱা ধৰণৰ পাইছা কি পাইছা আৰু যদি কিবা কিবি লাগে মোক জনাবা মই তোমালোকৰ কাৰণে নতুন নতুন টপিক প্ৰস্তুত কৰি আনিম ধন্যবাদ